পৰিবহণ পৰ্টেলত গৈ আপোনালোকে আপোনালোকৰ গাড়ীখন বা বাইকখন বা যিকোনো এখন বাহনৰ যদি আপোনালোকৰ RC যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেতিয়া যোনটো নাম্বাৰ দিয়া আছিলে সেই নাম্বাৰটো আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে বা আপোনালোকৰ যদি সেই নাম্বাৰটো হেৰাই গৈছে তেনেহ'লে আপুনি এটা নতুন নাম্বাৰ আপুনি আপডেট কৰি ল'ব পাৰে। আজিৰ বিষয়বস্তু সেইটোৱে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম। নমস্কাৰ অসমবাসী ৰাইজ, অৰুণোদয় অসমৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। বলক আমি কম্পিউটাৰ স্ক্ৰীণত গৈ আপোনালোকৰ এইটো আপডেট কেনেকৈ কৰে তাক আমি জানি লওঁ। তাৰ বাবে আপোনালোকে প্ৰথমতে পৰিবহণ পৰ্টেলটোত যাব লাগিব। ডেছক্ৰিপশ্যনত লিংক আছে, তাৰ পৰা যাব পাৰিব। ইয়াতে অনলাইন ছাৰ্ভিচত গৈ ভেহিকেল ৰিলেটেড ছাৰ্ভিচত যাব। তাৰপাছত আপুনি এইটো আছাম ষ্টেট ছিলেক্ট কৰি ল'ব। ভেহিকেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লিখা আছে নহয়, তাত ক্লিক কৰিব আৰু আপোনাৰ গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ভৰাব আৰু প্ৰচিডত ক্লিক কৰি দিব। এনেকুৱা এখন উইণ্ড' আহিব, অ'কে কৰি দিব। ইয়াৰে আপোনাৰ লাষ্টৰ ফালৰ পৰা চালে ছেকেণ্ড অপশ্যনটো আপোনালোকে চাওক, মোবাইল নাম্বাৰ আপডেট, ইয়াতে ক্লিক কৰিব আৰু এইটো য়েছ কৰি দিব। তাৰপাছত আপোনাৰ ভেহিকেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, চেচিছ নাম্বাৰ ফুল, ইঞ্জিন নাম্বাৰ ফুল, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ডেটটো দিব আৰু ৰেজিষ্ট্ৰেশ্যন যদি এইটো ফিটনেছৰ ভেলিড কিবা থাকে তেনেহ'লে সেইটো দি দিব, এতিয়ালৈকে ভেলিড আছে। তাৰপৰা শ্ব' ডিটেইলছত ক্লিক কৰি দিব। আৰু এতিয়া আপোনাৰ ইয়াতে আপোনাৰ যোনটো ডিটেইলছটো আহি যাব ন, আপুনি নতুন মোবাইল নাম্বাৰটো ইয়াত ভৰাব আৰু জেনেৰেট OTPত ক্লিক কৰি দিব আৰু OTPটো আহিব। OTPটো এণ্টাৰ OTP জেগাত ভৰাব আৰু ছেভ ডিটেইলছত ক্লিক কৰিব। গম পালেই, OTPটো ভৰাই ছেভ ডিটেইলছ ক্লিক কৰিব লাগে। সিমানখিনিয়ে আপোনালোকৰ কাম। তাৰপাছত এটা পপআপ আহিব, সেইটো য়েছ কৰি দিব। আপোনাৰ নতুন মোবাইল নাম্বাৰ আপডেট হৈ গ'ল। ওপৰত আপোনালোকে দেখিব পাইছে মোবাইল নাম্বাৰ হেজ বিন আপডেটেড ছাকচেছফুলি। ইমানখিনি আজিৰ ভিডিঅ'টো। বাৰু এইখিনিতে আপোনালোকক এটা ইনফৰমেশ্যন দিলোঁ, যদি আপোনালোকে যিকোনো পৰিবহণৰ মানে DTOৰ কাম কৰিব বিচাৰে তেনেহ'লে আপুনি নিয়েৰেষ্ট আপোনালোকে অৰুণোদয় কেন্দ্ৰটোত যোগাযোগ কৰিব। ইয়াত আপোনালোকে ছাৰ্ভিচখিনি ইয়াত দেখিব পাইছে, স্ক্ৰীণত দেখি আছে। এইখন অৰুণোদয় কেন্দ্ৰ মানে এটা পৰিবহণ সেৱা কেন্দ্ৰ হয়, তাৰ বেনাৰ হয়। আপোনালোকে তাত আহি সকলোবিলাক কাম কৰিব পৰা যায়। আৰু এইখিনিতে কওঁ, যদি আপোনালোক অৰুণোদয় অসম চেনেলটিত নতুন তেনেহ'লে এনেধৰণৰ ইম্পৰ্টেণ্ট আপডেট আৰু কিছুমান কথা শিকিবৰ বাবে বা জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। এটা লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ। জয় আই অসম।